Hey guys, আমাৰ দেশৰ টেলিকমিউনিকেশ্যন কোম্পানী জিঅ'ৰ সম্পূৰ্ণ নামটো কি আপুনি জানেনে? আপোনালোকে জানেনে আমাৰ ইণ্ডিয়ান কাৰেন্সি টকাৰ চিম্বলটো কোনে ডিজাইন কৰি বনাইছে? গোটেই পৃথিৱীৰ ভিতৰত সকলোতকৈ বেছিকৈ পিক হোৱা লিকুইড কোনবিধ হয়? এনে ধৰণৰ ইণ্টাৰেষ্টিং ফেক্ট জানিবলৈ নিশ্চয় আজিৰ এই ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। Okay. সো পলম নকৰি ব্লগ ফেক্ট সিৰিজৰ আজিৰ এই ভিডিঅ'টো কণ্টিনিউ কৰোঁ। আমি সকলোৱে ৰোগীক হস্পিটাললৈ অনা নিয়া কৰা এম্বুলেন্স দেখিছোঁ। আপোনাৰ মনলৈ কেতিয়াবা এটা প্ৰশ্ন আহেনে যে প্ৰথম যেতিয়া এম্বুলেন্স আৱিষ্কাৰ কৰা হৈছিল সেই এম্বুলেন্সখন বাৰু দেখিবলৈ কেনেকুৱা আছিল? আপুনি স্ক্ৰীনত দেখি থকা এইখন হ'ল পৃথিৱীৰ প্ৰথমখন এম্বুলেন্স। মাইক্ৰস্কোপৰ সহায়ত আমি যদি নিমখৰ কণাবোৰ চাওঁ তেতিয়াহ'লে আমি এনেকুৱা দেখিম। আপোনালোকে জানেনে পৃথিৱীৰ ভিতৰত সকলোতকৈ বেছিকৈ পিক হোৱা লিকুইড কোনবিধ হয়? অবভিয়াছলি আমি সকলোৱে জানো যে নাম্বাৰ 1 হ'ল পানী। কিন্তু পানীৰ পিছত ছেকেণ্ড নম্বৰত কোনটো আছে আপুনি জানেনে? সেইটো হ'ল চাহ। হয়, চাহ হ'ল এই পৃথিৱীৰ ভিতৰত পানীৰ পিছত মানুহে পি খাবলৈ ভাল পোৱা দ্বিতীয়টো লিকুইড। এই লিষ্টখনৰ পিছৰ লিকুইড কেইবিধ হ'ল ক্ৰমে বিয়েৰ, ছফ্ট ড্ৰিংক, ৱাইন আৰু ভডকা। তো গাইজ আপোনালোকে এতিয়া তলত নিশ্চয় কমেণ্ট কৰি জনাওক যে আপুনি এই লিষ্টখনৰ কোনটো লিকুইড খাই সকলোতকৈ ভাল পায়। আমাৰ ইণ্ডিয়ান কাৰেন্সি টকাৰ এই চিম্বলটো আপুনি বহুত আগৰ পৰাই দেখি আহিছে, কিন্তু আপুনি কেতিয়াবা ভাবিছেনে যে আমাৰ এই ইণ্ডিয়ান কাৰেন্সিৰ চিম্বলটো কোনে ডিজাইন কৰিছিল? গাইজ এনেকুৱা সৰু সৰু ফেক্টৰ জৰিয়তে আপুনি সদায় নিজৰ নলেজ আপগ্ৰেড কৰিব পাৰে। আমাৰ ভাৰতীয় টকাৰ এই চিম্বলটো ডিজাইন কৰিছে উদয় কুমাৰ থাৰ্মলিংগাই। আপুনি জানি গৰ্ব অনুভৱ কৰিব যে তেখেতে আমাৰ IIT গুৱাহাটীত ডিজাইন ডিপাৰ্টমেণ্টৰ হেড হিচাপে কাম কৰি আছে। আপুনি জিঅ'ৰ সম্পূৰ্ণ নামটো জানেনে? জিঅ'ৰ সম্পূৰ্ণ নামটো হ'ল জইণ্ট ইমপ্লিমেণ্টেশ্যন অপৰচুনিটিজ। চ' আজিৰ এই ভিডিঅ'টোত এইখিনিয়ে। যদি ভিডিঅ'টো চাই ভাল লাগিল নিশ্চয় ভিডিঅ'টো লাইক কৰিব আৰু তলত কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল আজিৰ এই ফেক্টবোৰ। আৰু প্ৰথমবাৰৰ কাৰণে যদি আমাৰ এই চেনেলটো ভিজিট কৰিছে চ' প্লিজ আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব। তো আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ লগত, নতুন টপিকৰ লগত। তেতিয়ালৈ বাই বাই।